দিনৰ প্ৰথমটি কাৰ্যসূচীৰে আমি আগবাঢ়ি যাব বিচাৰিছোঁ। কাৰ্যসূচী অনুসৰি আছে সাংস্কৃতিক শোভাযাত্ৰা। এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাইছিলোঁ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ মাননীয় পৰীক্ষাসমূহৰ নিয়ন্ত্ৰক শ্ৰীযুত পংকজ বৰঠাকুৰ ছাৰক। ইতিমধ্যে তেখেত আহি আমাৰ মাজত উপস্থিত হৈছেহি, গতিকে তেখেতক আমি পোনপ্ৰথমে সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ। তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিব শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় বিএড ঢকুৱাখানাৰ সন্মানীয় অধ্যক্ষ ডক্টৰ প্ৰদীপ চন্দ্ৰ বৰা ডাঙৰীয়া, লগতে সহযোগ কৰিব শ্ৰীযুত চন্দ্ৰজিত শইকীয়া। আমি শ্ৰদ্ধাৰ বৰঠাকুৰ ছাৰক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। এয়া এখনি ফুলাম গামোচাৰে শ্ৰদ্ধাৰ ছাৰক সম্বৰ্ধনা জ্ঞাপন কৰিছে। ইয়াৰ পাছতে এখনি চেলেং চাদৰেৰে শ্ৰদ্ধাৰ বৰঠাকুৰ ছাৰক সন্মান যাচিছে। স্মৃতিগ্ৰন্থ ৰূপালী বৈভৱৰে সন্মানীয় বৰঠাকুৰ ছাৰক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু লগতে এটি স্মাৰকৰে ছাৰক আদৰণি জনাইছে। আমি শ্ৰদ্ধাৰ বৰঠাকুৰ ছাৰক আজিৰ সাংস্কৃতিক শোভাযাত্ৰা শুভ উদ্বোধন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আমি শ্ৰদ্ধাৰ বৰঠাকুৰ ছাৰক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। Thank you.
Oh, I know.